প্ৰথম কথা আমি বন্ধৰ বিৰোধিতা কৰিম গেলেকি অব্যক্ত গেলেকি তৈল সংস্থাই ONGCৰ যিকোনো বন্ধ ৰাজহুৱা বিনা স্বাৰ্থত দিয়া যিকোনো বন্ধ আমি সম্পূৰ্ণ বিৰোধিতা কৰিম হেতু আমাৰ সংবিধানৰ লিপিবদ্ধ আছে আৰু হেতু আমাৰ সম্পূৰ্ণ নিজৰ হুকীয়া এটা ব্যৱস্থা আমি এখানে বন্ধটো বিৰোধিতা কৰিছোঁ আজি যিসকলক বিভিন্ন স্থানত বুলি কৈছে বিভিন্ন স্থানত নহয় আচলতে কেইটামান নিৰ্দিষ্ট স্থানত তেওঁলোকে বন্ধ কৰিবলৈ সক্ষম হৈছে আৰু সক্ষম হৈছে এনেকৈ সক্ষম হৈছে তেওঁলোকে গাড়ীৰ মালিকৰ হতুৱাই ফোন কৰি পেলাই বন্ধ কৰিছে আমি প্ৰায় তিনিটামান আমি কোম্পানীৰ নাম এটা ক'ব বিচাৰিছোঁ দীপক নাথ বৰা ছাৰ্ভিছ এনেকৈ কৰি কিছুমান মানুহৰ পৰা ফোন কৰাই পিনে তেওঁলোকে বন্ধটো কৰিছে কিন্তু এইটো আমি কেতিয়াও সমৰ্থন নকৰোঁ সেইকাৰণে সমৰ্থন নকৰোঁ যিসকলে কাম কৰি আছে তেওঁলোকক দিন হাজিৰাটো আজি বন্ধ দিয়াৰ সংস্থাটোৱে বা বন্ধ দিয়া ইউনিয়নখনে তেওঁলোকৰ হাজিৰাটো দিবলৈ নিদিয়ে প্ৰথম প্ৰশ্ন আমাৰ সেইটো কেতিয়াও দিব নোৱাৰে গতিকে সেইকাৰণে আমি বন্ধ বিৰোধিতা কৰিছোঁ আৰু কালি যিটো সিদ্ধান্ত হৈ গৈছে যে যিটো কেন্দ্ৰীয় মন্ত্ৰী পেট্ৰলিয়াম মন্ত্ৰী যিজন আমাৰ আহিছে আমাৰ সন্মানীয় ৰামেশ্বৰ তেলী মহোদয় গতিকে তেওঁৰ উপস্থিতিত এখন মিটিং হৈছে প্ৰশাসন শিৱসাগৰ প্ৰশাসন যন্ত্ৰ আছে ONGCৰ বিভাগীয় যন্ত্ৰ আছে গতিকে গোটেই সকলো লগত এখন মিটিং হোৱাৰ পিছতহে তেওঁলোকে সিদ্ধান্ত কৰিছে যে লটাৰী যোগে হওক আমি স্বাগতম জনাইছোঁ লটাৰী যোগে হ'ব লাগে লটাৰী যোগে হ'লে বিভিন্নজনৰ বিভিন্নজনে ইয়াত সংস্থাপন পাব আমি সেইটো স্বাগতম জনাইছোঁ আৰু আমি আৰু এটা ক'ব বিচাৰিছোঁ আৰু যিসকল চালকে পাব আৰু যিসকল চালকে নাপাব সেই চালকসকলৰ কাৰণে স্থায়ী আৰু স্থানীয় যুৱকসকলক ইয়াৰ সংস্থাপন দিবলৈ আমি আৰু এটা অনুৰোধ জনাইছোঁ আৰু এই সন্দৰ্ভত আমি ONGCৰ বিষয়াৰ লগত আমি স্মাৰক পত্ৰ প্ৰদান আমি বহুদিনৰ আগতে কৰি থৈছোঁ আৰু অনাগত আমি অহা কাইলৈ পৰহিলৈ আমি আকৌ দিয়া এটা ব্যৱস্থা কৰিছোঁ গতিকে এইখিনি কথা আমাৰ স্পষ্ট আমি গেলেকী অঞ্চলত গেলেকী তৈলক্ষেত্ৰত আমি কোনোদিনে বন্ধ আমি সমৰ্থন নকৰোঁ আমি সমৰ্থন আমি বন্ধ সম্পূৰ্ণ বিৰোধিতা কৰিম কিন্তু বন্ধ সমৰ্থন কৰিম যেতিয়াহে যেতিয়া আমাৰ বৃহত্তৰ ৰাইজৰ স্বাৰ্থত বন্ধ হ'ব তেতিয়া আমি বন্ধ সমৰ্থন কৰিম।